এয়া হইছে মো বাইদেউ মানে বটা চালি হয় কিমান টপলে খাবা হ্যাঁ দুই আজি আমি উলাইছো সোনারী যাবলে আর সোনারী মানে বিয়া আছে এই ফালে ইয়ার ফিট বস্তুবিলা রেডি করে আছে মানে মোর সম্বন্ধীয় ভাগিন ভাগিনর বিয়া আর লগতে ইয়ার মানে মোর অনুগ্রাগী খুড়াকর লড়াটোর বিয়া পার্টি তালেকে আমি যাবলে রেডি হয়েছো তা আপনাদের ভিডিওটা চাই থাকবে এফালে রেডি মাস্ক লগাই যা আমি যাম মানে বাইকতে গুছি যাম এটা বাইকত লাই লাই গিয়ে থাকিম আর আপনাদের ভিডিওটা চাই থাকিব আর সোনারি পড়ালে আপনার আমি যান পড়ে দেখাবলে চেষ্টা করি না কি কোয়া আমি এটা ওলাব লো আর বিয়া বাজিছে এটা এটা বাজিছে আর গে থাকি আর লাই লাই যুরা যোরহাটের যাম সোনারি সোনারির ওসর হয় আর বিশাল পাতিয়ে এটা ভিডিওটা আপনাদের চাই থাকিব বলক এইটোয়ে মস্ত একটা বেগ বহুত গধুর বেগটো এফালে হেলমেট যেহেতু বাইকত গেলে দুটা হেলমেট লাগবই আর মোৰ হেলমেটটো বাহিৰত আছে বাহিৰত থৈ দিছোঁ বাইক বাইকতে থৈ দিছোঁ তো ৰোডটো ধুনীয়াকৈ ওলাইছে ৰাতিপুৱা টাইমত অলপ ডাউৰিয়া কৰিছিলে ফটোটো চিন্তা লাগি গৈছিলে যিহেতু বাইকত যাম বৰষুণ দিলে দিগদাৰ হ'ব এতিয়া ৰোডটো ওলাই গ'ল ঠিকে আছে ভিডিওটো চাই থাকিব আপোনালোকে নমস্কাৰ বন্ধুসকল প্ৰসেনজিৎ শ্যাম ব্লগছলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ আৰু এতিয়া আমি গৈ আছোঁ আৰু লাহে লাহে আৰু মই বেছি ভিডিঅ' কৰা নহ'ল কাৰণ মোৰ পিছফালে এটা ডাঙৰ বেগ আছিলে আৰু অকণমান অসুবিধাও হৈছিলে সেইকাৰণে আৰু আহি ডাইৰেক্ট কইনাঘৰৰে ভিডিঅ' অলপ বনাই দিলোঁ আৰু আগদিনাখন ইমান ভিডিঅ' বনোৱা নহ'ল আৰু এয়া পিছদিনাখন কইনাঘৰত আমাৰ দুয়োগৰাকী বৌ আৰু এয়া কইনা ওলাই মেলি ৰেডি হৈ গ'ল এতিয়া বাহিৰলৈ ওলাই যায় আৰু আলহী মাত লগাবলৈ কাৰণে আৰু এয়া বাহিৰৰ দৃশ্য আৰু এতিয়া একেবাৰে আকৌ দৰা ঘৰত মই অলপ অলপে ভিডিঅ' কৰিছোঁ আৰু ভিডিঅ' কৰিব পৰা হোৱাও নাই কাৰণ মানে বিজি হৈ থাকিব লগা নিচিনা হৈছে সেইকাৰণে আৰু এয়া দৰা ঘৰত মানে মোৰ দাদাহঁতৰ ঘৰত আৰু এয়া হৈছে মোৰ দাদাৰ বৌ ডাঙৰ বৌ আৰু সেয়া মোৰ ভণ্টি খুৰাৰ ছোৱালী আৰু বৌ গাটো ইমান ভাল নহয় সেইকাৰণে বৌয়ে কথা ইমান কথা নক'লে আৰু এয়া হৈছে সৰু বৌ চুলি ষ্টাইল কৰি আছে আৰু এইফালে মেকআপ আৰ্টিষ্টে চুলি ষ্টাইল কৰি আছে আৰু তাৰপিছত লাহেকৈ মেকআপটো কৰি ল'লে আগতে এতিয়া হেয়াৰ ষ্টাইল কৰি আছে তাইকো কৈছিলোঁ অলপ ওলাই দিয়া বুলি কিন্তু তাই নোলাওঁ বুলি ক'লে কাৰণ তাই এতিয়া ভাল হৈ থকা নাই সেইকাৰণে অলপ ওলাব টান পালে কিন্তু পিছত অলপ পিছত ওলাব আৰু মই ভিডিঅ'বোৰ আপোনালোকক সম্পূৰ্ণকৈ দেখাব পৰা নাই কাৰণ আগদিনা পিছদিনা তেনেকৈ গোটেইকেইদিনৰ ভিডিঅ' মিলাই আপলোড কৰিছোঁ এই ভিডিঅ'টো আৰু প্ৰথম দিনাখন আহিও মই ভিডিঅ' কৰা নহ'ল একেবাৰে কইনাঘৰত অলপ দেখালোঁ কইনাঘৰত অলপ দেখাই আকৌ দৰাঘৰ পালোহি তেনেকৈ আপোনালোকে যাতে বেয়া নাপায় আৰু ভিডিঅ'টো এনেকৈয়ে দিলোঁ আৰু বেছি ভিডিঅ' কৰিব পৰা হোৱা নাই সেইবাবে দুখিত আৰু এয়া এতিয়া চুলি ষ্টাইল কৰি আছে আৰু লাহে লাহে আৰু আমি প্ৰায় জমনি কৰি আছিলোঁ সেইটো সময়ত আৰু সেইবোৰ মই চব সকলো মিউট কৰি দিলোঁ আপোনালোকক মই হেয়াৰ ষ্টাইলটো আপোনালোকক ভালকৈ দেখাব পৰা নাই কাৰণ ইটো ছাইডৰ পৰা যদি কৰোঁ মই আন্ধাৰ হয় আৰু এইটো ছাইডৰ পৰা কৰিলেও ভালকৈ ষ্টাইলটো ধৰিব নোৱাৰে আপোনালোকে সেইকাৰণে মই বেছি ভিডিঅ' নকৰিলোঁ ইয়াৰ অলপেই কৰিলোঁ আৰু একেবাৰে আপোনালোকক মেকআপৰ লুকটোৱে দেখাই দিম মেকআপ আৰু হেয়াৰ ষ্টাইল দুটাৰে
এয়া মেকআপৰ লুকত আপোনালোকক দেখাই দিছোঁ। আৰু পিছফালে হেয়াৰষ্টাইলটো পিছত অলপ চেঞ্জ কৰা হ'ল, কিন্তু সেইটো মই নেদেখালোঁ বাৰু, সময়ো পোৱা নাযায় ইফাল সিফাল ঘূৰি থাকোঁতে। এয়া অলপ আপোনালোকক দেখাই দিছোঁ আৰু ট্ৰেডিশ্যনেল ড্ৰেছত বৌ, পিছত পাটৰ কাপোৰ পিন্ধিব, কিন্তু এতিয়া প্ৰথম ট্ৰেডিশ্যনেল ড্ৰেছত আছে অলপ সময়ৰ কাৰণে। ডাঙৰ বৌ বহিছে আৰু মেকআপ কৰিবলৈ কাৰণে, অলপ চিম্পল মেকআপ সকলোৱে কৰিছিল সেইদিনাখন। বৌৰ পিছতে আছে মোৰ পাল, আৰু ময়ো কৰি ল'ম আৰু অলপ মেকআপ। নিজে কৰিব নাজানো মেকআপ, আৰু এইফালে মেকআপ আৰ্টিষ্ট আছে আৰু সেইকাৰণে অলপ সুবিধা পাওঁতে অলপ মেকআপ কৰি লৈছোঁ। চিম্পল মেকআপ আৰু আমিবোৰ বৌৰ সৈতে অৰ্থাৎ কইনাৰ সৈতে প্ৰথম কপি ফটো, ওপৰত খোৱাৰ যোগাৰ চলি আছে আৰু এয়া খুৰাৰ ল'ৰা। এতিয়া মানুহৰ সমাগমটো অলপ হৈছে আৰু তলত দৰা আৰু কইনা আলহী এটেণ্ড কৰা ব্যস্ত। এয়া হৈছে মোৰ বাইদেউ, মানে বৰ্তা ছোৱালী হয়। হেল্ল', আমি আজি বিয়া ঘৰত, আমি আজি চবে বিয়া ঘৰত আৰু বাই ভনী চবে মিলি মিল হৈছে আৰু কেতিয়া ভাল লাগিছে। এই লাকোৱালী বিয়া হৈছে আৰু মই যে আৰু ফালে মোৰ ভাইটিয়ে জোকাই আছে এইফালে লগ বনোৱাৰ কাৰণে, আৰু এতিয়া চবে কামত লাগি আছে আৰু এজনী হাই কেতিয়া কি কৈছা ন, ৰবা দে এক মিনিট ৰবা দে, মই তাইক ফোনটো লাগে বোলে। নিকি একে লগৰে হয় সম্বন্ধত বাইদেউ, আৰু এইফালে খুৰী আমাৰ। আৰু মই চাহ বনাই আছোঁ বিয়া ঘৰলৈ অহা আলহীৰ কাৰণে, সেয়াই অলপ ভিডিঅ' কৰি ল'লোঁ। আমি ভিতৰত বনাই দিওঁ আৰু ভণ্টিহেঁতি আহি বাহিৰত চাহ দি দিয়ে, আৰু আমি ভিতৰতে আছিলোঁ চাহ বনাই। আৰু এয়া হৈছে টোপোলা ভাত, টোপোলা ভাত ৰেডি, আৰু অলপ দেখাই দিলোঁ আপোনালোকক। টোপোলা কৰি থৈ দিয়া আছিলে কাৰণে ওচৰতে। আৰু এই মৰম লগা ধুনীয়া ছোৱালীজনীয়ে হৈছে মোৰ দাদাৰ ছোৱালী, বহুত বেছি মৰম লগা হয়। ঠিক আছে।
আৰু এতিয়া লাহেকৈ মানুহৰ সমাগম কমিলে আৰু ভাবিলোঁ এটা ভিডিঅ' ধুনীয়া বনাই লওঁ বুলি, কিন্তু নোৱাৰিলোঁ কাৰণ সকলোৱে ধেমালি কৰি আছিলে আৰু মোৰো খুব বেছি হাঁহি উঠি গ'ল, সেইকাৰণে ভিডিঅ' বনাব নোৱাৰিলোঁ আৰু লাজটো অলপ জোখতকৈ বেছিয়ে লাগে সেইকাৰণে। আৰু এয়া আৰু আপোনালোকে আশীৰ্বাদ কৰিব যাতে নতুন দৰা কইনাৰ অনাগত দিনবোৰ ভালদৰে পাৰ হয়। আৰু এয়া বিয়াত তোলা কেইকপিমান ফটো আৰু আমাৰ ভিডিঅ'টো চাই যদিহে আপোনালোকৰ ভাল লাগিল তেতিয়াহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰেই নাপাহৰিব আৰু কাষতে থকা বেল আইকনটো ক্লিক কৰি দিব যাতে আহিবলগীয়া ভিডিঅ'বোৰ আপোনালোকে পাই থাকে। আৰু আমাৰ ভিডিঅ'টো শেষলৈকে চাই থকাৰ বাবে আপোনালোকক অশেষ অশেষ ধন্যবাদ। শুভৰাত্ৰি, বাই বাই।